চিকিৎসক দম্পতি সংগীতা দত্ত আৰু ওয়ালিউলৰ হাতত নিৰ্যাতিত হোৱা দুটি সন্তান সম্প্ৰতি কেনে আছে? বিদ্যালয়লৈ যাবলৈ সাজু হৈছে চিকিৎসক দম্পতিৰ হাতত নিৰ্যাতিত দুই সন্তান। পুৰণি কথা পাহৰি নতুন পোহৰৰ সন্ধানত ওলাব দীৰ্ঘদিন ধৰি শিশু আশ্ৰয়গৃহত গৃহবন্দী হৈ থকা দুটি কণমানি। এই কণমানি দুটিক অহা জানুৱাৰী মাহত নামভৰ্তি কৰোৱা হ'ব গুৱাহাটী মহানগৰৰ এখন বিদ্যালয়ত। কোন বিদ্যালয়ত নামভৰ্তি কৰা হ'ব তাৰ বাবে চিন্তা চৰ্চা আৰম্ভ কৰিছে শিশু আশ্ৰয়গৃহ কৰ্তৃপক্ষই। কিছুমান স্কুল আমি চাইছোঁ, কাৰণ আমি চাব লাগিব তেওঁলোকৰ নিৰাপত্তাৰ কথা আছে, তেওঁলোকৰ সুৰক্ষাৰ কথা আছে, আৰু এনেকুৱা এখন স্কুলত দিব লাগিব য'ত তেখেতসকলে বিশেষ এটা মানে এটা এডুকেশ্যন ছিষ্টেম পাব, য'ত তেওঁলোকক বিশেষ ধ্যান দিয়া হ'ব পাৰে। সেইবিলাক বস্তু আমি অকণমান চালি জাৰি চাই পেলাই তাৰপিছত তেওঁক দুগৰাকীকে এখন ভাল স্কুলত আমি দিয়াৰ নিৰ্ণয় লৈছোঁ ইতিমধ্যে। প্ৰয়োজন সাপেক্ষে নাম সলনি কৰি পৰিচয় গোপনে ৰাখি বিদ্যালয়ত নামভৰ্তি কৰোৱা হ'ব নতুন বৰ্ষত। কিন্তু নাম সলনি কৰা বিষয়ৰ ওপৰত শিশু সুৰক্ষা সমিতিৰ সৈতে আলোচনাৰ পিছতেই গ্ৰহণ কৰা হ'ব চূড়ান্ত সিদ্ধান্ত। যদি নিৰাপত্তা সপক্ষে যদি কিবা এনেকুৱা পদক্ষেপ গ্ৰহণ কৰিব লগা হয় তেতিয়াহ'লে শিশু কল্যাণ সমিতি বা জিলা শিশু সুৰক্ষা গোটে সেইটো নিৰ্ণয় ল'ব, কিন্তু এতিয়ালৈকে সেইটোৰ ওপৰত একো আমাৰ চৰ্চা বা মত বিনিময় হোৱা নাই কাৰো লগত। যন্ত্ৰণাদগ্ধ সেই দিনবোৰ আঁতৰাই পুনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে এইখন মানি দুটি। আশ্ৰয়গৃহত খেলা ধূলা কৰাৰ লগতে প্ৰাথমিক শিক্ষাৰ পাঠনিও মেলিছে শিশু দুটিয়ে। এতিয়া দুগৰাকী শিশুৰে মুখ চুখ জিলিকি উঠিছে, মুখত হাঁহি বিৰেঙাইছে, তেওঁলোকে এতিয়া সুখী আছে, এতিয়া ভাল পাইছে তেওঁলোকৰ, কাৰণ সেই শিশুগৃহত তেওঁলোকক খুব ভালদৰে তেওঁলোকে কেয়াৰ কৰি ৰাখিছে। উল্লেখযোগ্য, দেহৰ বিভিন্ন স্থানত আঘাতৰ চিন থকা কণমানি দুটিৰ দায়িত্ব গ্ৰহণ কৰিছিল শিশু কল্যাণ সমিতিয়ে। হিৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চিকিৎসক দম্পতি সংগীতা দত্ত আৰু ওয়ালিউলৰ হাতত নিৰ্যাতিত হোৱা দুটি সন্তান সম্প্ৰতি কেনে আছে? বিদ্যালয়লৈ যাবলৈ সাজু হৈছে চিকিৎসক দম্পতিৰ হাতত নিৰ্যাতিত দুই সন্তান। পুৰণি কথা পাহৰি নতুন পোহৰৰ সন্ধানত ওলাব দীৰ্ঘদিন ধৰি শিশু আশ্ৰয়গৃহত গৃহবন্দী হৈ থকা দুটি কণমানি। এই কণমানি দুটিক অহা জানুৱাৰী মাহত নামভৰ্তি কৰোৱা হ'ব গুৱাহাটী মহানগৰৰ এখন বিদ্যালয়ত। কোন বিদ্যালয়ত নামভৰ্তি কৰা হ'ব তাৰ বাবে চিন্তা চৰ্চা আৰম্ভ কৰিছে শিশু আশ্ৰয়গৃহ কৰ্তৃপক্ষই। কিছুমান স্কুল আমি চাইছোঁ, কাৰণ আমি চাব লাগিব তেওঁলোকৰ নিৰাপত্তাৰ কথা আছে, তেওঁলোকৰ সুৰক্ষাৰ কথা আছে, আৰু এনেকুৱা এখন স্কুলত দিব লাগিব য'ত তেখেতসকলে বিশেষ এটা মানে এটা এডুকেশ্যন ছিষ্টেম পাব, য'ত তেওঁলোকক বিশেষ ধ্যান দিয়া হ'ব পাৰে। সেইবিলাক বস্তু আমি অকণমান চালি জাৰি চাই পেলাই তাৰপিছত তেওঁক দুগৰাকীকে এখন ভাল স্কুলত আমি দিয়াৰ নিৰ্ণয় লৈছোঁ ইতিমধ্যে। প্ৰয়োজন সাপেক্ষে নাম সলনি কৰি পৰিচয় গোপনে ৰাখি বিদ্যালয়ত নামভৰ্তি কৰোৱা হ'ব নতুন বৰ্ষত। কিন্তু নাম সলনি কৰা বিষয়ৰ ওপৰত শিশু সুৰক্ষা সমিতিৰ সৈতে আলোচনাৰ পিছতেই গ্ৰহণ কৰা হ'ব চূড়ান্ত সিদ্ধান্ত। যদি নিৰাপত্তা সপক্ষে যদি কিবা এনেকুৱা পদক্ষেপ গ্ৰহণ কৰিব লগা হয় তেতিয়াহ'লে শিশু কল্যাণ সমিতি বা জিলা শিশু সুৰক্ষা গোটে সেইটো নিৰ্ণয় ল'ব, কিন্তু এতিয়ালৈকে সেইটোৰ ওপৰত একো আমাৰ চৰ্চা বা মত বিনিময় হোৱা নাই কাৰো লগত। যন্ত্ৰণাদগ্ধ সেই দিনবোৰ আঁতৰাই পুনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে এইখন মানি দুটি। আশ্ৰয়গৃহত খেলা ধূলা কৰাৰ লগতে প্ৰাথমিক শিক্ষাৰ পাঠনিও মেলিছে শিশু দুটিয়ে। এতিয়া দুগৰাকী শিশুৰে মুখ চুখ জিলিকি উঠিছে, মুখত হাঁহি বিৰেঙাইছে, তেওঁলোকে এতিয়া সুখী আছে, এতিয়া ভাল পাইছে তেওঁলোকৰ, কাৰণ সেই শিশুগৃহত তেওঁলোকক খুব ভালদৰে তেওঁলোকে কেয়াৰ কৰি ৰাখিছে। উল্লেখযোগ্য, দেহৰ বিভিন্ন স্থানত আঘাতৰ চিন থকা কণমানি দুটিৰ দায়িত্ব গ্ৰহণ কৰিছিল শিশু কল্যাণ সমিতিয়ে। হিৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।